So, আমি বৰ্তমান আজি ট্ৰেকিং আৰম্ভ কৰিব ওলাইছো আমি এই মুহূৰ্তত আমি গাঁৱৰ একদম মিডল প্লেছত আছে একদম গাঁওখনৰ মাজত আমি এই মুহূৰ্তত ৱাটাৰফল চাবলৈ গৈ আছো সো আমি এই মুহূৰ্তত অলৰেডি আৰম্ভ কৰিছো ষ্টাৰ্ট তাৰ পিছত আমাৰ এই গাঁওখনৰ এইখন হৈছে এটা ক্লাব আৰু এইখন হৈছে কমিউনিটি হল যিটো কমিউনিটি হলে অলৰেডি 80% কাম আৰম্ভ হৈ গৈছে বনোৱা সো আমি ইয়াৰ পৰাই আৰম্ভ কৰিম এখন এখন দোকান এই দোকানখনৰ পৰা আমি আৰম্ভ কৰিম ডাঙৰ নহয় এইটো আমাৰ তিনিটা প্ৰজাতি আছে প্ৰায় সৰু ডাঙৰ গোটেইকেইটাই আছে চাম দিয়াটো আছে ইয়াতে গতিকে এইটো কোনোবা এটা ফিল্ড হ'ব আৰু মোৰ বোধেৰে হাতী আগত থাকিব পাৰে যদি হাতী থাকে হয় দেন দৌৰা দৌৰি নহয় কোনো ধৰণৰ চাউণ্ড নহ'ব কিপ চাইলেঞ্চ চ' মই যেতিয়ালৈকে ইনষ্ট্ৰাকশ্যন নিদিওঁ তেতিয়ালৈকে নদৌৰিবা চ' আৰু যদিহে আহি যায় তেতিয়াহ'লে আমি আগৰ ফালে দৌৰিম হয় হয় ঠিক আছে দৌৰিব দৰকাৰ নাই জাষ্ট উঠি গ'লেই হ'ল আৰু জাষ্ট অকণমান যদি ডিষ্টেঞ্চত গৈ পোৱা নহয় সি নাহে আৰু হয় কাৰণ সি ওখৰ দি যাব নোৱাৰে যাব চ' অ'কে